মুখ্যমন্ত্রীর সঙ্গে শ্যামকানু মহন্তের নানা মুহূর্তের ছবিগুলো ভাইরাল হবে বলেই শ্যামকানুর ফেসবুক অ্যাকাউন্ট নিষ্ক্রিয় করা হয়েছে এই মন্তব্য প্রদেশ কংগ্রেস সভাপতি গৌরব গগৈয়ের গৌরব বলেন মুখ্যমন্ত্রীর সঙ্গে সুসম্পর্কের জন্যই এই সরকারের আমলে শ্যামকানু মহন্তের ফেস্টিভ্যাল বড় হয়ে উঠেছে একইভাবে মুখ্যমন্ত্রীর জন্যই বিদেশে উৎসব আয়োজনে শ্যামকানু মহন্ত কেন্দ্রীয় সরকারের অনুমোদন পেয়েছিলেন এবং ফেস্টিভ্যাল মহন্তকে উৎসব করতে সরকার লক্ষ লক্ষ টাকা সরবরাহ করেছে গৌরব গগৈ বলেন জুবিনের হত্যাকাণ্ডে তদন্ত সঠিক পথে এগোয়নি ৰাইজে আজি শ্যাম কানু মহন্তৰ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ইমানবোৰ যে ফটো দেখিছে তাৰ কোনো গণনা নাই অৰ্ হ'ব পাৰে সেইবোৰ ফটো ৰাইজৰ মাজত প্ৰচলিত নহয় শ্যামকানু মহন্ত নিজৰ ফেচবুক একাউণ্টটো ডিলিট কৰি দিছে শ্যামকানু মহন্তৰ এই যে নৰ্থ ইষ্ট ফেষ্টিভেল তাৰ দিনত ডাঙৰ হ'ল ছিংগাপুৰ থাইলেণ্ড কৰিবলৈ নিশ্চয় ভাৰত চৰকাৰৰ অনুমতি পালে কেন্দ্ৰ চৰকাৰৰ অনুমতি পালে বিদেশ মন্ত্ৰালয় অনুমতি পালে ত কাৰ সমৰ্থন আছে সকলোৱে বুজি পায় কিন্তু দুখৰ কথা আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হত্যাকাণ্ডৰ এটা অভিযোগ দাঙি ধৰিছে আৰু হয় তেওঁলোকৰ অসম আৰক্ষীয়ে একদম চিৰিয়াছ চাৰ্জ লগাইছে মাৰ্ডাৰ চাৰ্জ লগাইছে কাল্পল সমিচাইডৰ চাৰ্জ লগাইছে অসম আৰক্ষীৰ দায়িত্ব কি যে এইখিনি যে চিৰিয়াছ অফেঞ্চ যে চাৰ্জ তেওঁলোকে লগাইছে অভিযুক্ত ওপৰত পিছত গৈ কৰ্টত প্ৰমাণ হওক সত্ৰ প্ৰমাণ হওক তাৰ বাবে তদন্ত কৰা তাৰ বাবে এভিডেঞ্চ তৈয়াৰ কৰা তাৰ বাবে গোটেই কেছটো বনোৱা সেইখিনি কামটো কৰা নাই আজিৰ তাৰিখত ঘটনাক্ৰমটোৱে বুজি পোৱা নাই অসমৰ ৰাইজে হল অসম আৰক্ষী মাৰ্ডাৰ কাল্পল সময় অসমীয়া শিল্পী সমাজক আজি তেওঁলোকক মাতি আনি আছে ছিংগাপুৰৰ যিসকল আছে তেওঁলোককো একো আজি এজনৰ বাহিৰত সেইসকলকতো সুধিবলৈ ছিংগাপুৰলৈতো যোৱা নাই সেইকাৰণে মোৰ ভাবা হৈছে আৰু অসমৰ ৰাইজে ভাবিছে যে জানি শুনি মুখ্যমন্ত্ৰী মহোদয় এইবোৰ চব কথাবোৰ কৈ তেওঁলোকে এই তদন্তটো পলম কৰিবলৈ বিচাৰিছে বা বিসংগতি সৃষ্টি কৰিবলৈ বিচাৰিছে এইটো ন্যায় পাব বুলি আপুনি আশা নকৰে আমি আশাবাদী কিন্তু ইতিহাসৰ ফালে যদি চাওঁ যেতিয়া এছ আই টি জুনমণি ৰাভাৰ ক্ষেত্ৰত হ'ল জুনমণি ৰাভাৰ মৃত্যুক কেনেকৈ হ'ল আমি গম পোৱা নাই যেতিয়া চি বি আই জ্যোতিষা দাসৰ বঙাইগাঁৱৰ সেই এচিষ্টেণ্ট পি ডব্লিউ ডি ইঞ্জিনিয়াৰ আত্মহত্যাৰ ক্ষেত্ৰত গঠন হ'ল তাৰপিছত কেনেকৈ জ্যোতিষা দাসে আত্মহত্যা কৰিবলৈ বাধ্য হ'ল আজিৰ তাৰিখত আমি গম পাওঁ আমি আশাবাদী আৰু সেইকাৰণে আমি ন্যায় দাবীত আমি চুকেই কোণে আমি কেণ্ডেল লাইট মাৰ্চ কৰি আছোঁ ন্যায় অপেক্ষা কৰি আছোঁ ন্যায় আমাক লাগে ন্যায় গৰিমা শইকীয়া গড় বাইদেউৱে বিচাৰিছে ন্যায় আমি আহ বৰঠাকুৰ বাইদেউ বিচাৰিছে জুবিন গাৰ্গ অনুৰাগীসকলেও বিচাৰিছে আৰু আমি অসমত জনসাধাৰণৰ ন্যায় দাবীত ৰাইজৰ লগত থিয় দিছো